পাঁচখন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা হৈছে। ইয়াৰ পাছতে ইণ্ডিয়া এলায়েন্সে তৎপৰতা আৰম্ভ কৰিছে, কংগ্ৰেছে তৎপৰতা অৱলম্বন কৰিছে আৰু ৰাহুল গান্ধীৰ নেতৃত্বত কংগ্ৰেছে ইতিমধ্যে আৰম্ভ কৰিছে নিৰ্বাচনৰ কুচকাৱাজ। চি ডব্লিউ চিৰ বৈঠক অনুষ্ঠিত হৈছিল। এই চি ডব্লিউ চিৰ বৈঠকৰ পৰৱৰ্তী সময়ত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিবলৈ গৈছে কংগ্ৰেছ। চি ডব্লিউ চিৰ বৈঠকৰ পৰৱৰ্তী সময়ত ৰাহুল গান্ধীৰ নেতৃত্বত যি বৈঠক হৈছিল, উপস্থিত আছিল মল্লিকাৰ্জুন খৰ্গে, এ আই চি চিৰ সভাপতি মল্লিকাৰ্জুন খৰ্গে উপস্থিত আছিল। উপস্থিত আছিল এই বৈঠকত ৰাহুল গান্ধী, উপস্থিত আছিল প্ৰিয়ংকা গান্ধী ৱাড্ৰা, উপস্থিত আছিল ছোনিয়া গান্ধী। এই বৈঠকত উপস্থিত আছিল অসমৰ সাংসদ গৌৰৱ গগৈ, লোকসভাৰ সাংসদ গৌৰৱ গগৈ উপস্থিত আছিল আৰু এই বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। ইণ্ডিয়া এলায়েন্সে কেনেদৰে পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচন জিকিব, কেনেদৰে নিৰ্বাচনত জয়ী হ'ব পাৰিব, ইতিমধ্যে নিৰ্বাচনৰ বাবে ৰণকৌশল আৰম্ভ কৰিছে কংগ্ৰেছে। সবিশেষ জনাব বিচাৰিছোঁ আপোনালোকক ডাঙৰ খবৰ, ইণ্ডিয়া এলায়েন্সৰ তৎপৰতা ৰাহুল গান্ধী গৌৰৱ গগৈৰ নেতৃত্বত ইতিমধ্যে পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ বাবে আৰম্ভ হৈছে কুচকাৱাজ। পাঁচ ৰাজ্যৰ নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতেই গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে। বৈঠকত ৰাহুল গান্ধী, মল্লিকাৰ্জুন খৰ্গে উপস্থিত আছে। এই বৈঠকত কেইবাটাও সিদ্ধান্ত লৈছে, আমি সবিস্তাৰে জনাবলৈ চেষ্টা কৰিম। প্ৰিয়ংকা গান্ধী ৱাড্ৰা, সাংসদ গৌৰৱ গগৈয়ে অংশগ্ৰহণ কৰিছে ছোনিয়া গান্ধীৰ নেতৃত্বত। চি ডব্লিউ চিৰ বৈঠকত বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। উল্লেখ যে চি ডব্লিউ চিৰ বিষয়ববীয়াৰ অনুষ্ঠিত এই বৈঠকত চি ডব্লিউ চিৰ যিসকল নেতা, সেই নেতাসকলে গুৰুত্বপূৰ্ণ আলোচনাত মিলিত হয়। উল্লেখ যে পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ দিন ঘোষণাৰ সময়তে এনেদৰে ইণ্ডিয়া এলায়েন্সৰ তৎপৰতাত আৰম্ভ হৈছে, পাঁচ ৰাজ্য কেনেকৈ জিকিব। আজি কংগ্ৰেছৰ নেতৃত্বত প্ৰথমতে আৰম্ভ হয় চি ডব্লিউ চিৰ বৈঠক। এই চি ডব্লিউ চিৰ বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাহুল গান্ধীয়ে পাঁচ ৰাজ্যৰ নিৰ্বাচনী বৈতৰণি কেনেদৰে পাৰ কৰাই নিব পাৰিব। লাডাখত নিৰ্বাচন জয়ী হোৱাৰ পিছত ইণ্ডিয়া এলায়েন্সে সফলতা অনাৰ পিছত, ইণ্ডিয়া এলায়েন্সে লাডাখত ভয়ংকৰভাৱে সফলতা অনাৰ পিছত বিজেপিক ধৰাশায়ী কৰাৰ পৰৱৰ্তী সময়ত ৰাহুল গান্ধীৰ নেতৃত্বত এতিয়া কেনেদৰে প্ৰস্তুতি চলাব পাঁচ ৰাজ্যৰ নিৰ্বাচনৰ বাবে, সেয়া অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় হিচাপে বিবেচিত হৈছে। উল্লেখ যে ৰাহুল গান্ধী, গৌৰৱ গগৈ এইসকল যুৱ নেতাৰ আহ্বানত ইতিমধ্যে পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ বাবে তৎপৰতা জোৰদাৰ হোৱা পৰিলক্ষিত হ'ব। প্ৰিয়ংকা গান্ধী ৱাড্ৰা, ছোনিয়া গান্ধী সকলোৱে অংশগ্ৰহণ কৰিছে, মল্লিকাৰ্জুন খৰ্গে উপস্থিত আছে, কংগ্ৰেছৰ যিসকল নেতা, চি ডব্লিউ চিৰ যিসকল নেতা, সেই নেতাসকল উপস্থিত আছে, চি ডব্লিউ চিৰ বিষয়ববীয়া উপস্থিত আছে। এই নেতাসকলৰ উপস্থিতিত ইতিমধ্যে ৰণকৌশল আৰম্ভ কৰিছে ৰাহুল গান্ধীৰ নেতৃত্বত এই পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচন জয়ী হ'বলৈ হ'লে কেনেদৰে আগবাঢ়িব লাগিব। চি ডব্লিউ চিৰ বৈঠকত বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে, আমি সবিশেষ আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। উল্লেখ যে পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ বাবে নিৰ্বাচনী বৈতৰণি পাৰ হ'বৰ বাবে ইতিমধ্যে আৰম্ভ কৰিছে কুচকাৱাজ। পাঁচ ৰাজ্যত কংগ্ৰেছৰ নিচা নুৰুৱাবলৈ ৰাহুল গান্ধীৰ নেতৃত্বত প্ৰথমখন বৈঠক অনুষ্ঠিত হয়। গৌৰৱ গগৈয়ে অংশগ্ৰহণ কৰিছে, টুইটাৰত গৌৰৱ গগৈয়ে এই সন্দৰ্ভত মন্তব্য কৰিছে। লগতে আমি উল্লেখ কৰিব বিচাৰিছোঁ যে পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনত কংগ্ৰেছ তথা ইণ্ডিয়া এলায়েন্সৰ ফলাফল কি হ'ব, বিজেপিক পৰাস্ত কৰিব পাৰিবনে নোৱাৰে। উল্লেখ যে পাঁচখন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতেই আজিৰ দিনটোতেই দেখিবলৈ পোৱা গ'ল চি ডব্লিউ চিৰ বৈঠক, আৰু এই চি ডব্লিউ চিৰ বৈঠকত বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে বুলিও জানিব পৰা গৈছে। চি ডব্লিউ চিৰ বৈঠকত আন কি কি সিদ্ধান্ত ল'ব, এই চি ডব্লিউ চিৰ বৈঠকত, চি ডব্লিউ চিৰ বৈঠকৰ পৰৱৰ্তী সময়ত কি কি বিষয় সন্মুখলৈ আহিব, সেয়াও অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব। আৰু লগতে আমি উল্লেখ কৰিব বিচাৰিছোঁ যে চি ডব্লিউ চিৰ বৈঠকৰ পৰৱৰ্তী সময়ত কংগ্ৰেছৰ তৎপৰতা যেনেদৰে আৰম্ভ হৈছে, কংগ্ৰেছৰ তৎপৰতা যেনেদৰে পাঁচ ৰাজ্যৰ এই নিৰ্বাচনৰ প্ৰস্তুতি আৰম্ভ হৈছে, ইয়াৰ পাছত কেনেদৰে কংগ্ৰেছ আগবাঢ়িব আৰু কেনেদৰে কংগ্ৰেছে আগন্তুক সময়ছোৱাত এই পাঁচ ৰাজ্যত কি কি বিষয়ক লৈ আগবাঢ়িব, সেয়াও হ'ব অত্যন্ত গুৰুত্বপূৰ্ণ। ৰাহুল গান্ধী, প্ৰিয়ংকা গান্ধী ৱাড্ৰা, মল্লিকাৰ্জুন খৰ্গে, ছোনিয়া গান্ধী, গৌৰৱ গগৈকে আদি কৰি যিসকল চি ডব্লিউ চিৰ নেতা সকলো উপস্থিত আছিল আৰু এই বৈঠকত তেওঁলোকে বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি জানিব পৰা গৈছে। লগতে উল্লেখ কৰিছোঁ যে পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ দিন ঘোষণাৰ পাছতেই এনেদৰে নতুন ৰণকৌশল আৰম্ভ কৰিছে কংগ্ৰেছে। কংগ্ৰেছে এই নতুন ৰণকৌশলৰ জৰিয়তে জাতিগত বিষয়টোক লৈ আহিব আৰু সমগ্ৰ বিষয়খিনিক লৈ বিজেপিক প্ৰত্যাহ্বান জনাবলৈ
পাঁচ রাজ্যত প্রস্তুত হয়েছে কংগ্রেস আর কংগ্রেসে 2024 লোকসভার সেমি ফাইনাল খেলব এই পাঁচ রাজ্যর বিধানসভার জড়িয়ে। এই পাঁচ রাজ্য হয়েছে রাজস্থান, ছত্তিশগড়, মধ্যপ্রদেশ, তেলেঙ্গানা আর মিজোরাম। গতি নভেম্বরের সাত তারিখের ত্রিশ তারিখের ভিতর যেহেতু নির্বাচন হব ইয়ার ভিতরতে নির্বাচন, গতি এই নির্বাচনের কেনেদরে রণকৌশল প্রস্তুত করেছে সবিশেষ আমি আপনাদের জানাইছো। প্রধানমন্ত্রী নরেন্দ্র মোদী, কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ, বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডাক পরাভূত করবলৈ, বিজেপিক উফরাবলৈ, পদুম ফুল আঁতরাবলৈ প্রস্তুতি তুঙ্গত করেছে ইন্ডিয়া এলায়েন্সে, প্রস্তুতি তুঙ্গত করেছে কংগ্রেসে। গতি রাহুল গান্ধীর নেতৃত্বত এই পাঁচ রাজ্যত আগবাড়ি যাব ইতিমধ্যে স্পষ্ট হয়েছে। গতি নির্বাচনী রণকৌশল যেদরে আরম্ভ হয়েছে সেই নির্বাচনী রণকৌশলের প্রতি লক্ষ্য রাখি পাঁচ রাজ্যত কংগ্রেসের নিশান উড়াবল রাহুল গান্ধীর নেতৃত্বত প্রথমক্ষণ বৈঠক অনুষ্ঠিত হয় আর এই বৈঠকত অংশগ্রহণ করে গৌরব গগৈয়ে। উল্লেখ যে এই পাঁচ রাজ্যের বিধানসভা নির্বাচনত এগারী স্টার কেম্পেইনার হিসাবেও গৌরব গগৈয়ে অংশগ্রহণ করব। গতি এই পাঁচ রাজ্যের বিধানসভা নির্বাচন অত্যন্ত গুরুত্বপূর্ণ হব আর এই পাঁচ রাজ্যের বিধানসভা নির্বাচনের এই পাঁচ রাজ্যের বিধানসভা নির্বাচনের কোনে শেষ হাঁহি মারি সক্ষম হব, কংগ্রেসে কংগ্রেসের নিশান উড়াব পারিবনে নয়, বিজেপির নিশান আঁতরাব পারিবনে নয়, বিজেপি কিমান শক্তিশালী হব সেই নির্বাচনত কংগ্রেস কিমান আগবাড়ি সক্ষম হব সেয়া সময়ত লক্ষণীয় হব। কিন্তু কংগ্রেসে ইতিমধ্যে তৎপরতা আরম্ভ করেছে আজির দিনটোর এই হাই ভোল্টেজ নির্বাচনক লৈ কংগ্রেসে ইতিমধ্যে জোরদার গতিত আরম্ভ করেছে ইখনের পিছত সিখন গুরুত্বপূর্ণ বৈঠকত মিলিত হয়েছে। সি ডব্লিউ সির বৈঠকের পিছত আর কি কি বিষয় সম্মুখলে আসব, সি ডব্লিউ সির বৈঠকের পরবর্তী সময়ত রাহুল গান্ধীর নেতৃত্বত কেনেদরে পাঁচ রাজ্যত আগবাড়ি আর কেনেদরে নির্বাচনী প্রচার চলাব, কি কি বিষয় আগত রাখি নির্বাচনী প্রচার চলাব সেয়াও হব অত্যন্ত গুরুত্বপূর্ণ।